নমস্কাৰ ডিটেম চেনেল সকলোকে স্বাগতম জনাই এতিয়া সজৰ প্ৰথমটো খবৰ মাজলৈ। এতিয়া পোনপ্ৰথমে জনাওঁ এক আন্তঃৰাষ্ট্ৰীয় খবৰ, মস্কোত ড্ৰোন আক্ৰমণৰ ঘটনা। মস্কোৰ এটা বিল্ডিঙত খুন্দ মাৰে এখন ড্ৰোনে। এই আক্ৰমণত হতাহত হোৱা নাই কোনো লোক। ড্ৰোন আক্ৰমণৰ দাবী কৰিছে এতিয়া মস্কোৰ মেয়ৰ। ইপিনে আজি দিনজোৰা কাৰ্যসূচীৰে ধেমাজিলৈ যাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। গোগামুখত অনুষ্ঠিত হোৱা মিচিং আগম কেৰাঙৰ অধিৱেশন আৰু চিলাপথাৰৰ বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ অধিৱেশনত অংশ ল'ব মুখ্যমন্ত্ৰীগৰাকী। বৰ্তমানে সভাস্থলত সমাৱেশ হৈছে হাজাৰ হাজাৰ লোক। অশান্ত মণিপুৰত উপস্থিত হল গৃহমন্ত্ৰী অমিত শ্বাহ। মণিপুৰৰ উত্তপ্ত পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ অমিত শ্বাহৰ বহুতো বিশেষ আলোচনা। ইমামৰ গেটৰ মহিলা সংগঠনৰ সৈতে বৈঠকত বহিল গৃহমন্ত্ৰী অমিত শ্বাহ। তদুপৰি আজি পুৱা মণিপুৰত শিথিল কৰা হল সান্ধ্য আইন। নিশা মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ সৈতেও এক বিশেষ আলোচনা গৃহমন্ত্ৰী অমিত শ্বাহৰ। ইয়াৰ উপৰিও গভৰ্ণৰ আয়ুষিয়া উকে আৰু আৰক্ষী প্ৰশাসনৰ শীৰ্ষ বিষয়ৰ সৈতেও এক বিশেষ আলোচনাত লিপ্ত হয় গৃহমন্ত্ৰীগৰাকী। জম্মু শ্ৰীনগৰ পথত এক ভয়ংকৰ পথ দুৰ্ঘটনা। নিয়ন্ত্ৰণ হেৰুৱাই খাৱৈত বাগৰি পৰে এখন যাত্ৰীবাহী বাছ। দুৰ্ঘটনাটোতে নিহত হয় 7 তীৰ্থযাত্ৰী আৰু তদুপৰি আহতৰ সংখ্যা হৈছে 16। গুৰুতৰভাৱে আহত 8 তীৰ্থযাত্ৰীক বৰ্তমানে হস্পিটেলত ভৰ্তি কৰোৱা হয়। ইপিনে নুমলীগড় সোঁতৰাগাঁৱত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। বিস্ফোৰণত কঁপি উঠিল NRL হাইড্ৰ ক্ৰেকাৰ ইউনিট। প্ৰায় দুমাহ বন্ধ হৈ আছিল হাইড্ৰ ক্ৰেকাৰ ইউনিটটো। ইউনিটটো পুনৰ কাৰ্যক্ষম কৰাৰ পিছতে সংঘটিত হ'ল এই অঘটন। সৌভাগ্যক্ৰমে এই অগ্নিকাণ্ড হতাহত হোৱা নাই কোনো লোক। সম্পূৰ্ণৰূপে এতিয়া বন্ধ কৰি দিয়া হৈছে NRL হাইড্ৰ ক্ৰেকাৰ প্ৰকল্প। অৱশেষত সম্পূৰ্ণ হ'ল IPL 2023 বৰ্ষৰ ফাইনেল মেটচখন। এই মেটচখনত গুজৰাট টাইটেন্সক পৰাস্ত কৰি চেম্পিয়নশ্বিপৰ খিতাপ অৰ্জন কৰিবলৈ সক্ষম হ'ল ধোনী নেতৃত্বাধীন চেন্নাই ছুপাৰ কিংছ। বৰ্ষাবিঘ্নিত ফাইনেলখনত অবিশ্বাস্য প্ৰদৰ্শনেৰে গুজৰাট টাইটেন্সক পৰাস্ত কৰি পঞ্চমবাৰলৈ বিজয়ৰ খিতাপ জয় কৰিলে CSK। আজিলৈ বাতৰি ইমানেই। নমস্কাৰ।